নলবাৰীত চলিছে নেকি বঙহৰ যুঁজ? উপায়ুক্ত কাৰ্যালয়ৰ নিযুক্তি কেলেংকাৰীত বৰ্তমান বিধায়কৰ নাম। কোনে ৰচিছে বিধায়ক অশোক শৰ্মাৰ বিৰুদ্ধে ষড়যন্ত্ৰ? নলবাৰী বিধানসভা সমষ্টিত এতিয়া চলিছে বঙহৰ যুঁজ। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে সৰ্জীয়তা বৃদ্ধি পাইছে নলবাৰী ৰাজনীতিত। উত্থাপিত হৈছে উপায়ুক্ত কাৰ্যালয় নিযুক্তি কেলেংকাৰী প্ৰসংগ। হাঙুৰ খাইছে বিধায়ক অশোক শৰ্মাৰ নাম। কেলেংকাৰীৰ নাম হাঙুৰ খোৱা বিজেপি কৰ্মকৰ্তা তথা কাউন্সিলৰ পৰিয়ালৰ মহিলা নেত্ৰীগৰাকীয়ে এই সম্পৰ্কত কয়, অবিসির নামও আসছে রিজাল্ট সিটটো, কিন্তু অবিসির সার্টিফিকেট মন নাই। তে কোনো বিধায়ক বা মুখ্যমন্ত্রী বা কোনো বিজেপির পার্টি মোর লগত সহযোগ নাই। মই এডভার্টাইজটো পাইছো, এডভার্টাইজটো পাই মই এপ্লাই করছো। এ কেলেঙ্কারির রহস্য কি? ইতিমধ্যে ভাইরাল হওয়া এই অডিও ক্লিপে উত্তপ্ত করেছে নলবাৰীৰ ৰাজনীতি। বিজেপি নেতা এগৰাকী প্রত্যক্ষ নির্দেশতে এই অডিও ক্লিপ ভাইরাল করা হয়েছে বলে অভিযোগ উত্থাপিত হয়েছে। টিকট প্রত্যাশী এগৰাকী নেতায়ে নিজ ব্যর্থ সিদ্ধির বাবে বর্তমানের বিধায়ক অশোক শর্মার বিরুদ্ধে ষড়যন্ত্রত লিপ্ত হয়েছে প্রকাশ করিলে স্বয়ং বিধায়কগৰাকীয়ে। মোৰ নহয়, কোনোবা এটা ষড়যন্ত্রমূলকভাবে কোৱা কথা অডিও এটা প্রকাশ হয়েছে, যে সেইটো যে উদ্দেশ্য প্রণোদিতভাবে কোনোবা এগৰাকী ব্যক্তিয়ে কৰিছে সেই কথাটো আপোনালোকে ইতিমধ্যে গম পাইছে। যিগৰাকী ব্যক্তি সেই অডিওটো প্রকাশ কৰিছে তেওঁহে আচলতে জগৰীয়া হব আমাৰ দলৰে মানুহ বুলি ইতিমধ্যে সকলোতে প্ৰমাণে হৈছে। তেওঁৰ কণ্ঠস্বৰটো লুকাব পৰা নাই, গতিকে মই নাম নকওঁ, কাৰণ সেইগৰাকী যিহেতু তেওঁ আমাৰ দলৰ চৰিত্ৰ তেওঁৰ গাত নাই, তেওঁক আৰু নতুনকৈ নামাকৰণ কৰি মই ডাঙৰ কৰিব মোৰ তেনেকুৱা ব্যক্তিক ইচ্ছা নাই। নলবাৰী বিজেপিত লবিকেন্দ্ৰিক ৰাজনীতি পৰিভৰ ঘটিছে নেকি? এই লবিকেন্দ্ৰিক ৰাজনীতিৰ বলি হৈছে নেকি বিধায়ক অশোক শৰ্মা? বিধায়ক শৰ্মাৰ জনপ্ৰিয়তাত শংকিত হৈ বিজেপিৰ নেতাগৰাকীয়ে কুটিল ৰাজনীতিৰ আশ্ৰয় লৈছে বুলি চৰ্চা চলিছে। একমাত্ৰ টিকেট লাভৰ বাবে নিকৃষ্ট ৰাজনীতিৰ আশ্ৰয় লোৱা এগৰাকী বিজেপি নেতাক ধিক্কাৰ জনাইছে নলবাৰী ৰাইজে। নলবাৰীৰ পৰা বিজু দাসৰ ৰিপৰ্ট, আসাম টকছ। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত। আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, জিটিপিএলৰ 271 নম্বৰত, এছএছএৰ 5 নম্বৰত, ডিচিএম ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত।